কেইটামান শিশুৰ কন্দনে চিঞৰি চিঞৰি কান্দিছে, শ্বাস প্ৰশ্বাসত কষ্ট পাইছে এই শিশুকেইটাই। এয়া চিৰিয়াৰ দৃশ্য। চিৰিয়াৰ এই শিশুকেইটাই মৃত্যুৰ ক্ষণ গণিছে। কিন্তু শিশুৰ দুখ কি? আচলতে এয়া শিশুৰ উশাহ বন্ধ হোৱা বুলি ক'লে ভুল কোৱা হ'ব। আচলতে বন্ধ হৈছে মানৱীয়তাৰ উশাহ। চিৰিয়াৰ চিকিৎসালয়ত এনেধৰণৰ 500 ৰোগীক দেখা গৈছে। চিৰিয়াৰ ৰাষ্ট্ৰপতি আৰু সন্ত্ৰাসবাদীৰ মাজত এক আলোচনা অনুষ্ঠিত হৈছিল যদিও এই আলোচনা অৱশেষত ব্যৰ্থ হয়। ইয়াৰ পিছতেই চিৰিয়াৰ সামৰিক বাহিনীয়ে হেলিকপ্টাৰযোগে ক্লৰিন গেছ প্ৰয়োগ কৰে আৰু ক্লৰিন গেছৰ প্ৰভাৱত এইদৰে চটফটাইছে এই শিশুহঁতে। ক্লৰিন গেছৰ পৰা মুক্ত হ'বলৈ এওঁলোকক পানীৰে গা ধুওৱা হৈছে। শিশুহঁতক ঘনে ঘনে কৃত্ৰিম শ্বাস প্ৰশ্বাসৰ ব্যৱস্থা কৰা হৈছে। এটা বেচৰকাৰী সংগঠনে জাৰি কৰা এই ভিডিঅ'ক কেন্দ্ৰ কৰি আন্তৰ্জাতিক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এই ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা জনাইছে। ব্যুৰো ৰিপৰ্ট, DY365।